গ্রামাঞ্চলত অখাৰ প্ৰতিপন্ন হৈছে জল জীৱন মিছন আঁচনি। এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে আজিও হাহাকাৰ কৰিছে এটা বিশেষ অঞ্চলৰ ৰাইজে। কৃষিমন্ত্ৰীৰ গৃহ সমষ্টিত বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত এখন গাঁৱৰ প্ৰায় 2 শতাধিক পৰিয়াল। দেৰগাঁৱৰ সমীপৱৰ্তী বোকাখাট সমষ্টিৰ অন্তৰ্গত বাদুলিপাৰ ৰঙামাটি চেৱনি গাঁৱত অসাৰ প্ৰতিপন্ন হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিলাষী পানী যোগান আঁচনি। ৩০০ ঘৰ ৰাইজৰ সুবিধাৰ বাবে জল জীৱন মিছনৰ অধীনত নিৰ্মাণ কৰা পানী যোগান আঁচনিৰ পানী লাভ কৰে মাত্ৰ 50টা পৰিয়ালেহে। গাঁওখনৰ ঘৰে প্ৰতি আঁচনি অনুসৰি বহুৱালে পানীৰ টেপ, কিন্তু নাহে পানী। হাবি জংঘলেৰে আৱৰি ধৰিছে পানীৰ টেপ। বোকাখাট সমষ্টিৰ অন্তৰ্গত ৰঙামাটি চেৱনি গাঁৱৰ ৰাইজে বছৰ বছৰ ধৰি ভুগি আহিছে খোৱা পানীৰ সমস্যাত। বিশুদ্ধ খোৱা পানীৰ সমস্যাৰ বাবে এতিয়ালৈকে বহুজনৰ হৈছে বিভিন্ন ৰোগ। ৰাইজৰ কৃষিমন্ত্ৰী তথা বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰালৈ অনুৰোধ, অতি শীঘ্ৰেই সুচল কৰি তোলক এই পানী যোগানৰ ব্যৱস্থা। 50টা পৰিয়ালৰ সমান্তৰালভাৱে গাঁওখনৰ আন পৰিয়ালেও বিশুদ্ধ খোৱা পানী যাতে লাভ কৰিবলৈ সক্ষম হয় সেই ব্যৱস্থা অতি শীঘ্ৰেই কৰি দিয়াৰ ব্যৱস্থা কৰক। আমাৰ ইয়াত প্ৰধানমন্ত্ৰী জী জল জীৱন মিছন আঁচনিৰ দ্বাৰা আমাৰ ইয়াত এটা প্ৰকল্প আঁচনি প্ৰস্তুত কৰিছিলে। সেই প্ৰকল্পটোৰ দ্বাৰা আমাৰ এই ৰঙামাটি চেউনি গাঁও 9 নং ৱাৰ্ডত প্ৰায় 300 পৰিয়ালক তেওঁলোকে খোৱা পানী, বিশুদ্ধ খোৱা পানী যোগান দিম বুলি পেলাই তেখেতে আশ্বাস দিছিল আৰু সেইমতে কামো কৰিছিল। কিন্তু কালক্ৰমত আমি দুবছৰ পিছত আমি দেখা পালোঁ সেই যি আঁচনি প্ৰকল্পটোৰ দ্বাৰা আমাৰ 50 ঘৰমান, আমি সঠিকভাৱে প্ৰায় 50 ঘৰমান ব্যক্তিয়ে, পৰিয়ালে বিশুদ্ধ খোৱা পানী পাইছে। কিন্তু বাকী যি 150-200 ঘৰ মানুহ আছে পৰিয়াল, তেওঁলোকে এতিয়ালৈকে বিশুদ্ধ খোৱা পানী পাবলৈ সক্ষম হোৱা নাই। এইখিনিতে আমি আপোনালোকক জনাব বিচাৰিছোঁ, এই অঞ্চলত বিভিন্ন সমস্যা আছে, খোৱা পানীটো মূল সমস্যা। যিহেতু পানীৰ দ্বাৰাই আমাৰ বিভিন্ন ৰোগ বিয়পে বুলি আমাক কোৱা হৈছে আৰু সকলোৱে জানে, চিকিৎসা বিভাগেও সেইকাৰণে আমাক খোৱা পানী যথেষ্ট বিশুদ্ধ কৰি খাবলৈ আমাক পৰামৰ্শ দিয়ে। কিন্তু আমাৰ যি অৱস্থা হৈছে, আজি আমাৰ এগৰাকী বক্তা, আমি আগতেও আপোনালোকক কৈছোঁৱেই যে আমি গোটেই জীৱনটোৱে বিশুদ্ধ খোৱা পানী পোৱা নাই। কিন্তু প্ৰধানমন্ত্ৰীৰ যি আঁচনি জল জীৱন মিছন আঁচনি, সেই আঁচনিৰ দ্বাৰাই আমি খোৱা পানী, বিশুদ্ধ খোৱা পানী খাবলৈ পাম বুলি ভাবিছিলোঁ। কিন্তু সেয়া বেমাৰ আজাৰ হয়, কিন্তু সেয়াও আশাত আমাৰ চেঁচা পানী পৰিল বুলি ভাবিছোঁ। আৰু কি হৈছে, স্থানীয় বিধায়ক কৃষিমন্ত্ৰী কি আহ্বান জনাব? তেখেতক আচলতে আমি খুব বিনম্ৰতাৰে জনাইছোঁ, কিন্তু পেটৰ ভিতৰত যথেষ্ট ক্ষোভ আছে। যিহেতু আমি উত্তেজনা বা উত্তপ্ত পৰিস্থিতিৰ আমি সন্মুখীন কৰিব বিচৰা নাই বা তেনেধৰণে আমি সকলোকে কথা ক'ব নিবিচাৰোঁ, সন্মানেৰে তেখেতক আমি আহ্বান জনাইছোঁ যাতে তেখেতৰ এই জনসাধাৰণ কি গতিত আছে আৰু বিশুদ্ধ খোৱা পানী খাবলৈ পাইছেনে নাই পোৱা, তেখেত আহিব নোৱাৰিলেও তেখেতে বিভাগীয় কৰ্তৃপক্ষক পৰামৰ্শ দি যাতে এই অঞ্চলত বিশুদ্ধ খোৱা পানী খাবলৈ পাইছে নাই পোৱা তেখেতে যাতে নিৰীক্ষণ কৰে, এইটোৱে তেখেতৰ প্ৰতি বিনম্ৰ অনুৰোধ। দেৰগাঁৱৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, মাই নিউজ এনি। We'll be right back.